तो यहाँ बनी आ नमस्कार मैं विशाल हजुका आको एबार स्वागत जानसो मोर लॉन्ग ब्लॉग एटा लै आज भिडियो मैं मैं आको ट्रेभलर ऊपर बनाई ट्रेभल मैं ना और फुरीबले जाम तो कले फुरीबले जाम देखा फुरब मोर घर इतना बर्तमान आई घंटा हमले हूँ इतने गाड़ी घोड़ा तैनक देखा ना जब लगे प्रथम गुवाहाटी गुवाहाटी थी कले जाऊँ कि करूँ गोटेख ब्लग तो देखी आसे तो चाय रात मुख क्या खरुसे होते हाँ चेस्ा करूँ क्या मुखने पप ठिया चाओ कि गाड़ी ना भगवान आज कि हम ठीक ना एक घंटा ऊपर हो गल मैंने रखी आसो इतना गाड़ी अपेक्षा कर गाड़ी एन ना हेलो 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 जब भैया हमारे दीपू आ गल दीपू दीपूक लग पाई गलो पालों पे काम ऊपर गुवाहाटी कैसे ना गुवाहाटी अलग थकब ना समय हम इतना मैं मोर इंटरव्यू एट आए मैं इंटरव्यू मैं कि आमार भिटी मानों से गर्मी इतना बहि गलो गाड़ी 16 गाड़ी बहि उठा गई आसो हरे कृष्ण मंदिर तो मैं बेसि गरम ना जोख थी मैं बेसि गरम इतना मानु पगला हम इतना अलग समय थे इतना मैं धीटी मान आसे धीटी मान सक चीनी पाई से अपने कौन बार देखा आसो मैं गरम एनार्जी नायकिया हो गई ओरे प्रसाद जी क्या हाल है क्या बहुत बेहद अवस्था तो प्रैंक कोई थका लो कने करो रेफले तो आज आमी आइसिलो हरे कृष्ण मंदिर एटोय एटा आज मोर माने इंटरव्यू टाइ आरो आमा धेटी मानर खाओ फले गाने बजि आसे रखन कोन फले की हो बुझे पवा नै तीन ऊल्सा इतना टुपी दी मैं कैप पिंधि मैं सेफ और मैं इतना आम पाल नेक्स्ट लोकेशन कौत पाल नजान बारो बेलेक् कथा तीन उठा पुलिस पाले इनका पीटिले भगवे लगे कले कले लाइस ठीक ना आज भूटान पाले मूल गुवाहाटी आई भूटान पाले धीटीमान हाँ तू कहाँ था रे मजा जगह भ्यू तो बड़ा भले आसे किन्तु भागवा लागिसे बेसिके आरो किमान उठिबोला बाकी आसे ठीक ना कहां ले आए ए भूटान भूटान ले आए भ्यू तो सना कि मजा आइसे आमी दे कालो रसो एकदम माने अखोर क्लास हां नमस्कार तो आमी आहिसिलु আজি তোমার ধিটি মানৰ ডে উইথ সেলিব্রিটি এপিসোড 7 অত মুখ দেখা পাবো এতিয়া আমাৰ বৰ্তমান শুট কমপ্লিট হলেই বাৰু এই জিমাখন পাহাৰ বগা বগা লৈ আহিছিলে इतना गोटेखी पहाड़ तले नामे नामे गई आसो मैं अवस्था हाथ बेहद नतुन नतुन कटाम एक्सपीरियंस करूँ बार एक्सपीरियस नकों अपने सोकाले देख तार ब्लगत बी इतना आम इन कमप्लीट हल इतना आम इतना जब लगे बेलेगे जगह तो इतना आम पाल तृष्णाबाद घर मैं तृष्णाबा एक थी गोटेखी बाकी आज दिन तो थी पे कल एफे जाने देखा बार कले जाऊँ कि करूँ बाकी इतना बर्तमान गुवाहाटी आसो बार शूट शूट कमप्लीट करूँ मैं जो मोर एपिसोड आज धीटी मानों सीट कमप्लीट करल कमप्लीट कर मिली इतना अक स्टे कर होम स्टे है तो अक समय इतना थक मिली खाई बी चाँ कि पार तो ये आम रूम तो यहाँ बनी आम चिकेन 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 हमारे ये रही बाबुल तो इतना आम बाबुल घर आसो तार पद सन्ध्याल ऊल् मिली जाम कि करूँ कि नकुँ अपने गोटेख देखा प्रथम अपना गोटेखी देखा प्रथम बर्तमान भात पानी खाई मैं बहुत भूक लगे ना भात सतनी हो तो इतना मैंने गल बा काम मैं क्या सरकें काम आए तो इतना अभी अक मैं बनाब लगे मैं बनवा नबना मैं मैंने केमेरा तो देखना मैं इतना मैं ये बनबलिया हेटा रही दें मैं बना बनवा ना बार
মানে গুৱাহাটী ৰাতিপুৱা আহি পালোহি। তাৰপিছত ৰাতিপুৱা অহাৰ পিছত মানে কিছুমান কাম আছিলে, কামখিনি শেষ কৰিলোঁ। কামখিনি শেষ কৰি পেলাই মানে ধিতিমানৰ লগত সেইকেইটা আছিলে, এপিচড এটা আছিলে, সেইটোও কমপ্লিট কৰিলোঁ। তাৰপৰা আহি মেলি মানে ৰাতিপুৱা খোৱাব পৰা নাছিলোঁ। তো বাবুলে ভাত চাত বনাই মেলি থৈ দিছিলে, কাৰণে বাহিৰত খোৱা নাই আৰু একেবাৰে আহি পেলাই ইয়াত খাম বুলি। মানে খোৱা বোৱা তেনেকৈ হোৱাই নাই, এতিয়া খাবলৈ যামহে। মানে বনাই মানে তেনেকৈ থৈ দিছিলোঁ, তাৰপিছত দুই মিনিটে খাব লাগিব আৰু। মোৰ ভাত চাত খাই পেলাই হ'ল। এতিয়া মই ওলাম মানে গুৱাহাটীৰ, গুৱাহাটীতে যিহেতু আছোঁ, এফেক্ট ষ্ট'ৰলৈ যাম এতিয়া। মানে তাৰ মোবাইল এটা প্ৰয়োজনীয় হৈ আছিলে, মোবাইল এটা ল'বলৈ যাম এতিয়া। আৰু মোৰ লগত যাব আমাৰ দীপু। তো চাই থাকক, আমি গৈ পেলাই ভিজিট কৰি দেখাই আছোঁ। জিস্কা দৈ উঠা বহি হোৱা অৱস্থা নাই, তাই খুব ৰখিব লাগিব কৈ দিয়া গৈ পেলাই। গ'লে আহিছিলোঁ এফেক্স মোবাইল ষ্ট'ৰ, এইখন ইয়াতে আছে, গ'লক এতিয়া। এতিয়া মই এফেক্স মোবাইল ষ্ট'ৰত আহি পাই গ'লোঁ। ইয়াতে চামগৈ কি কি মোবাইল নাপাওঁ। মানে শুনি আছিলোঁ চবতকৈ বেছি মানে কম দামৰ মোবাইল ইয়াতে পোৱা যায় আৰু বহুতখিনি ফেচিলিটিও ইয়াতে পোৱা যায়। তো আজি নিজেই ভিজিট কৰি এবাৰ চাওঁ ইয়াত কি কি পাই গ'লক। বহুত দূৰৰ পৰা আহিছে, স্বাগতম এফেক্সত। ভাল লাগিলে মানে, বহুত মানে শুনি আছো এইকেইদিন যে দুদিন পৰা চেলো লাগি আছে। তো ভাবিলোঁ এবাৰ ভিজিট কৰিবলৈ চাওঁ, মোবাইল এটা ল'ব লাগিব যিহেতু আছিলে মোৰ। তো আপোনাক দেখাব নেকি মানে কি কি আছে? মোবাইল দেখাই আছো, কিন্তু বহুত ভাল লাগিলে, বহুত দূৰৰ পৰা আহিছে কাৰণে থেংক ইউ। আৰু মই নিজে আপোনাক ভিডিঅ' চাওঁ কাৰণে ফেন, থেংক ইউ ছ' মাচ। থেংক ইউ, মই দেখাই আছো। ঠিক আছে, আইফোন আৰু এণ্ড্ৰইড আমি দুটাই ডিল কৰোঁ। তো আমাৰ আইফোন ষ্টাৰ্ট হয় মাত্ৰ 10,000 আমাৰ আৰম্ভ হয়। আইফোন 8 10,000 পৰা পাই যাব। বহুতে বিলৰ 20,000 বিচাৰে, তো বিলৰ 20,000 আইফোন 8 পাই যাব, আইফোন এছি 2020 পাই যাব, XR পাই যাব আপোনালোকে বিলৰ 20,000, আৰু আইফোন 11ও বিলৰ 20,000, মাত্ৰ 19,000 পৰা আপোনাৰ আইফোন 11 পাই আছে। চ' এইটো ৰেট বহুত ধুনীয়া ৰেট হয়, কম্পিটিটিভ ৰেট আমি দি আছোঁ, খুব ভাল। কালাৰ্ছ গোটেইখিনি এভেইলেবল আছে। আৰু আইফোন 12 আমাৰ এতিয়া দি আছোঁ আমি 28,000 পৰা, 28,000 পৰা 5G ফোন হয়, বহুতে নাজানিব পাৰে আইফোন 12 5G ফোন হয়। তো আইফোন 8 আমি 28,000 পৰা আমি দি আছোঁ। আৰু আপোনালোকে যদি বিলো 30,000 বিচাৰিছে, তেনেহ'লে আইফোন 11 প্ৰ আমাৰ তাত এভেইলেবল আছে। 11 প্ৰ আপোনালোকে আমাৰ তাত পাই যাব বিলো 30,000। 10,000 পৰা আইফোন ষ্টাৰ্ট। তো ভাবি চাওক কিমান কমত দি আছে, আপোনালোকে এইটো বস্তু বেলেগত নাপায়। নর্থ ইষ্টৰ সবতছে কম ৰেটত আপোনালোকে আমাৰ এটা আইফোন পাই যাব। এইবাৰ দেখাই আছো 13 সিরিজ আমাৰ তাত এভেইলেবল আছে, গোটেইখিনি 13 মিনি আপোনালোকে পাই যাব জাষ্ট 34,000। 13 পাই আছে ধুনীয়া কালাৰ, আমাৰ গোটেইখিনি কালাৰ এভেইলেবল আছে, আপুনি দেখিছে হাতৰ ওপৰত 13 গ্ৰীণ কালাৰো এভেইলেবল আছে। আপোনাৰ 38,000 পৰা জাষ্ট পাই আছে আইফোন 13 প্ৰ আৰু 13 প্ৰ মেক্সৰ আপোনালোকে দেখিছিলে হায়েষ্ট ইউটিউবাৰ ইনফ্লুয়েঞ্চাৰ যে ইউজ কৰিছে। তো 13 প্ৰ আৰু 13 প্ৰ মেক্স আমি দি আছোঁ, 13 প্ৰ জাষ্ট 58,000 পৰা পাই আছে, 13 প্ৰ মেক্স জাষ্ট 61,000 আপোনালোকে পাব। মইতো আপোনাৰ ইউজ কৰি আছোঁ 13 আৰু 13 ইউজ কৰিছোঁ, তাৰপিছত 15 আপডেট কৰিছোঁ। এতিয়া মই যদি ইয়াৰ পৰা মানে আপোনাৰ আপডেট কৰিব বিচাৰোঁ, আপোনাৰ এতিয়া মানে EMI কথা আহি পৰিব, এতিয়া মইতো থাকোঁতে আপোনাৰ টেষ্ট কৰক। আপোনালোকে অল অভাৰ ইণ্ডিয়া আমাৰ EMI হৈ আছে, আমি ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড EMI, তো যিকোনো ক্ৰেডিট কাৰ্ড যদি আপোনাৰ আছে আমি একচেপ্ট কৰোঁ। অল অভাৰ ইণ্ডিয়া আপোনালোকে EMI কৰাব পাৰিব, বোলে আপোনাৰ কাৰ্ডটো আছে, আপুনি আহিছে ইয়াতে আপোনাৰ কাৰ্ড আছে বোলে আপুনি টেষ্ট কৰক, আপুনি কাৰ্ড নানিলে পাহৰিব। তো আমি লিংকৰ থ্ৰুৰে আপোনালোকৰ পেমেণ্ট কৰাব পাৰোঁ, আপোনাক এটা লিংক দিম, আপুনি জাষ্ট কাৰ্ড নাম্বাৰ আৰু হেৰি দি পেলাই আপুনি তাতে পেমেণ্ট কৰিব পাৰে। এইটো মানে প্ৰব্লেম দেখিব পৰা যায় বেলেগ কিছুমান দোকানলৈ যদি যাওঁ, গুৱাহাটীত দিবলৈ কিবা মানে বেলেগ বেলেগ
কিবা বস্তু বিচাৰে যে মানে কো বিচাৰে যে গুৱাহাটীত কোনা কিবা হয় ইয়াত মানে নালাগে আমাৰ এই ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড মানে ইফু নালাগে ডেবিট কাৰ্ড আপোনাৰ এইচডিএফচি আইসিআইসি এক্সিস আৰু কোটাক মহিন্দ্ৰা বেংকৰ যদি এটিএম কাৰ্ড আছে আৰু যদি আপোনাৰ প্ৰি এপ্ৰুভ হয় তেনেহলে আপুনি আহক আৰু লৈ যাব পাৰে লগতে গুৱাহাটীৰ এড্ৰেছ যদি আপোনাৰ তাত আছে তেতিয়া আধাৰ কাৰ্ড পেন কাৰ্ড বেংক ষ্টেটমেণ্ট আনিলে আপোনালোকে ইএমআই লৈ যাব পাৰিব এতিয়া আপোনালোকৰ সবৰে ডাউট থাকিব পাৰে যে আপোনালোকে যদি গুৱাহাটীৰ নহয় তেনেহলে আপোনালোকে কি কৰিব আপোনালোকে ইএমআই ল'ব পাৰিব নে নোৱাৰিব চিন্তা কৰিবলগীয়া কোনো কথা নাই আপোনালোকে যদি ইয়াৰ নহয়ব মানে গুৱাহাটীৰ যদি নহয় আপোনাৰ লগত আছে মাত্ৰ ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ড তেনেহলে আপোনালোকে ল'ব পাৰিব ইয়াৰ পৰা মোবাইল এইবাৰ দেখাই আছো 14 series আপোনালোকে পাই আছে জাষ্ট 44,000 আপোনালোকে পাই 44,000 আপোনাৰ কালাৰ খুব ধুনীয়া এভেলেবল আছে আমাৰ 14 series 44,000 আপোনাৰ আৰু 14 Pro আপোনালোকে দেখিছে লঞ্চিং কালাৰ আপোনাৰ এভেলেবল আছে জাষ্ট 71,000 আপোনাৰ আপোনালোকৰ 14 Pro পাই আছে আৰু 14 Pro Max পাই আছে 79,000 আপোনাৰ ষ্টাৰ্টিং প্ৰাইচ হয় আৰু বেছ মডেলৰ পৰা যোনটো যেনেকৈ ইয়াৰ ৰেটটো বাঢ়িব যদি আপুনি ইয়াৰ পৰা 56 GB লয় বাঢ়ি হয় তাৰে ভিতৰত বহুত কাষ্টমাৰ এনেকুৱা আহে যে 256 GB বা 512 GB টো ভাবে যে এইটো ৰেটতে পাব এনেকুৱা নহয় আপোনালোকৰ ৰেটটো 71,000 14 Pro ষ্টাৰ্টিং প্ৰাইচ আৰু 79,000 আপুনি 14 Pro Max আপোনালোকৰ ষ্টাৰ্টিং প্ৰাইচ পাই আছে মোৰ মানে এটা সময়সীয়া মানে পুৰণা মোবাইল এটা আছে এতিয়া সেই মোবাইলটো মই যদি চেল বা এক্সচেঞ্জ কৰিব পাৰোঁ তেতিয়া আপোনালোকৰ দোকানত এভেলেবল হ'ব নেকি হয় আমাৰ তাত এক্সচেঞ্জো হয় আৰু চেলো হয় যদি আপুনি নিজৰ পুৰণা অকল মোবাইল বুলি নহয় যদি আপুনি নিজৰ লেপটপ হওক মেকবুক হওক আইপেড হওক বা আপোনাৰ যিকোনো ফোন হওক যোনটো চলি আছে এনেকৈ নাই বন্ধ থকা চলি থকা ফোন তো চলি থকা ফোনৰ কণ্ডিশ্যনত যদি আপুনি আমাৰ লৈ আহক আৰু নৰ্থ ইষ্টৰ চব আছে হায়েষ্ট আমি এক্সচেঞ্জ ৰেট আৰু বাই বেক যোনটো কয় বাই বেক ৰেট আমি দি আছোঁ চ' আপোনালোকে আহক আৰু লৈ যাব আপোনালোকে যদি ভাবি আছে আপোনাৰ ঘৰত পুৰণা মোবাইল এটা আছে যদি বস্তুটো চলি আছে মোবাইলটো তেনেহ'লে আপুনি ইয়াত সেইটো বস্তু এক্সচেঞ্জ কৰিব পাৰিব নহবা বেচিবও পাৰিব মানে চেল কৰিব পাৰিব 15 series ভাল খবৰ আপোনালোকে লৈ আহিছোঁ 15 আপোনালোকৰ পাই আছে জাষ্ট 55,000 পৰা গতিকে 15 Plus আমাৰ তাত এভেলেবল আছে আৰু 15 Pro আৰু 15 Pro Max আপোনালোকে দেখি আছে 15 Pro পাই আছে জাষ্ট 91,000 পৰা আৰু 15 Pro Max আপোনালোকে পাই আছে 1,05,000 পৰা আপোনালোকে আমাক মেছেজ কৰিব নৰ্থ ইষ্টৰ সবতছে কম ৰেটত আমি দি আছোঁ অপেন বক্স হওক চেল টেক হওক আমি সবতছে কম ৰেটত আপোনালোকক দি আছোঁ আৰু গ্ৰেট এফেক্টছ চেল চলি আছে 2 তাৰিখৰ পৰা এই ছেপ্টেম্বৰ 2 তাৰিখৰ পৰা ছেপ্টেম্বৰ 7 তাৰিখলৈকে আৰু আপোনালোকে দিয়ে দেখিয়ে আছে ইন কেস যদি আমি কেতিয়াবা হোৱাটছএপত যদি কিবা এটা ফোন উঠাবলৈ কাৰণে যদি কিবা আপোনালোকে ফোন কৰিলে যদি নাপায় তেনেহ'লে কাইণ্ডলি আমাক এটা হোৱাটছএপত মেছেজ এৰি দিব আৰু আমি আপোনালোকৰ লগতে ৰিপ্লাই বা যি ভিডিঅ' আৰু ফটো লাগে আপোনালোকক আমি দিম ইমানখিনি সুবিধা আছে মানে আপোনালোকে ইয়াৰ ইয়াত যদি আহে তেনেহ'লে হতাশ হৈ যাবলগীয়া প্ৰয়োজন নাই এণ্ড্ৰইডৰ পৰা বুলি কৈ আইফোন গোটেইখিনি বস্তু ইয়াতে পাব দেৰি নকৰিব 2 তাৰিখৰ পৰা 8 তাৰিখলৈকে ইয়াত চলি আছে চেল সবতকৈ ডাঙৰ চেল আৰু আপোনালোকে যদি বিচাৰিছে মোবাইল এটা ল'বলৈ সোনকালে আহক অকল আইফোনে নহয় এণ্ড্ৰইড চিৰিজো গোটেইখিনি আমাৰ তাত পাব ছেমছাঙৰ ফ'ল্ড চিৰিজ আপোনালোকে দেখিছে মোৰ হাতত আছে ফ'ল্ড চিৰিজ খুব ধুনীয়া ফ'ল্ড চিৰিজ আৰম্ভ হয় যে 55,000 পৰা লেটেষ্ট ফ'ল্ড 3, 4, 4, ফ'ল্ড 5, ফ'ল্ড 6 গোটেইখিনি আমাৰ তাত এভেলেবল আছে ফ্লিপ চিৰিজো আপোনালোকে পাই যাব জাষ্ট 30,000 পৰা ফ্লিপ চিৰিজ আমাৰ তাত পাই যাব ফ্লিপ 3, ফ্লিপ 4, ফ্লিপ 5, ফ্লিপ 6 আমাৰ তাত এভেলেবল আছে লগতে এছ চিৰিজৰ দেখিছে আপোনালোকে 100x জুম মুন যোনটো জুম কৰিব পাৰে চ' আপোনালোকে ঘৰত লৈ পেলাই জুম কৰি থাকিব পাৰে ভিডিঅ' তুলিব পাৰে দূৰ দূৰণি চাব পাৰে চ' ছেমছাং এছ চিৰিজ আমাৰ তাত আৰম্ভ হৈ আছে জাষ্ট 38,000 পৰা আপোনালোকে এছ চিৰিজ আপোনালোকে পাই আছে আমাৰ এছ 21, 22, 23, 24 চিৰিজলৈকে আপোনালোকে আমাৰ তাত এভেলেবল আছে ইয়াতে দেখিছে গুগল পিক্সেল 4, 5, 6, 7, 8, 8 Pro চিৰিজ গোটেইখিনিও আমাৰ তাত এভেলেবল আছে ত' আপোনালোকে আহক আৰু আমাক ফোন কৰক বা মেছেজ কৰক আৰু আহি লৈ যাওক আপোনালোকক গোটেইখিনি বস্তু দেখালো যে মই মোবাইলটো লৈ পেলাই খুলি আহিছিলোঁ আৰু ক'ৰ পৰা ল'লোঁ কাৰণ ইয়াত চেল চলি আছিলে ত' মই ভাবিলোঁ ইয়াৰ পৰাই ল'ম মোবাইলটো এতিয়া মোবাইলটো লৈ মেলি হ'ল এতিয়া আমাৰ সদান ঘৰ ল'লক বাকী এফেক্টৰ লোকেশ্যন আৰু কণ্টেক্ট নম্বৰ মোৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে চাই ল'ব বাৰু আজিলৈ বাই